নমস্কাৰ, আমি অনুশীলনী 2.3 আলোচনা কৰিছিলোঁ কালি। মই তোমালোকক 1 নম্বৰৰ যিবিলাক অংক আছিলে অংকবিলাক কেনেকৈ কৰিবলৈকে দেখাই দিছিলোঁ এটা। আজি মই 2 তোমালোকক দেখাই দিব ওলাইছোঁ। আমাৰ প্ৰশ্নটো কৈছে কি, এক্স কিউব মাইনাছ এ এক্স স্কুৱেৰ প্লাছ 6x মাইনাছ এ, ইয়াক আমি এক্স মাইনাছ এৰে যদি হৰণ কৰোঁ, তো হৰণ কৰিলে এক্স মাইনাছ এৰে যেতিয়া আমি এক্স কিউব মাইনাছ এ এক্স স্কুৱেৰ প্লাছ 6x মাইনাছ এক্স যেতিয়া হৰণ কৰিম, হৰণ কৰিলে পোৱা আমি কি উলিয়াব লাগে, ভাগশেষ উলিয়াব লাগে, ভাগশেষ বা বাকী। তো আমি আগৰবাৰৰ যিটো নিয়ম আছিলে ছেম নিয়মে আমি এপ্লাই কৰিছোঁ। আমি যিটোৰে হৰণ কৰিব লাগে, ইয়াত আমি হৰণ কৰিব লাগে কিহেৰে, এক্স মাইনাছ এৰে হৰণ কৰিব লাগে। তো আমি সেই বহুপদ ৰাশিটোৰ প্ৰথমতে কি উলিয়াই লৈছোঁ, শূন্যটো উলিয়াই লৈছোঁ। তো আমি এনেকৈ উলিয়াই লৈছোঁ, এক্স মাইনাছ এৰ শূন্য কি হ'ব, এক্স মাইনাছ এ সমান কি হয়, আমি সমান শূন্য বুলি লিখোঁ, লিখি মাইনাছ এটো এপিনে আনিলে প্লাছ এ হয়। অর্থাৎ এক্সর মানটো কি পাও, এ পাও, অর্থাৎ এক্সর মানটো এ যদি ইয়াত বহাও, এই বহুপদ ৰাশিটোৰ মানটো কি হৈ যায়, শূন্য হৈ যায়। এই যে এ পাইছোঁ, এইটো এক্সৰ এক্স সমান এ যে পাইছোঁ, এইটো আমি যাক হৰণ কৰিব লাগে, অর্থাৎ কাক হৰণ কৰিব লাগে, এক্স কিউব মাইনাছ এ এক্স স্কুৱেৰ প্লাছ 6x মাইনাছ এ, ইয়াক হৰণ কৰিব লাগে। ইয়াত আমি কি কৰিম, এক্সৰ জেগাত এবিলাক বহাম, কিয়, কাৰণ এক্স সমান আমি কি পাইছোঁ, এ পাইছোঁ। তো বহাইছোঁ মই এক্সৰ জেগাত এ বহাইছোঁ, এ কিউব মাইনাছ কি আছে, এ পূৰণ এক্স স্কুৱেৰ, এ পূৰণ এক্স, এক্স মানে কি আছিলে এ, তো এ স্কুৱেৰ আহিছে, ছিক্স পূৰণ এক্স আছে, গতিকে ছিক্স পূৰণ কি হ'ব, এ আহিব আৰু মাইনাছ এ আছে, এইটো কিমান হৈছে, এ কিউব হৈছে। ইয়াত এ পূৰণ এ স্কুৱেৰ কিমান হ'ব, এ কিউব হ'ব, ইয়াত দুটা আছে, ইয়াত আছে কেইটা, এটা লগ লাগি কেইটা আছে, তিনিটা এ হৈছে, ছিক্স পূৰণ এ কিমান হৈছে, ছিক্স এ মাইনাছ এ, ইয়াত এ কিউব মাইনাছ এ কিউব কিমান হৈ যাব, শূন্য হৈ যাব, থাকিব কিমান, ছিক্স এ মাইনাছ এ থাকিব। তো এইটো লিখিছোঁ ছিক্স এ মাইনাছ এ, তো ছয়টা এৰ পৰা এটাই বিয়োগ কৰিলে কিমান পাম, পাঁচটা এ পাম, অৰ্থাৎ এই পাঁচটা এইটো আমি উলিয়াব লগা কি হয়, ভাগে হয়। অৰ্থাৎ এক্স মাইনাছ এৰে আমি যদি হৰণ কৰোঁ, এক্স কিউব মাইনাছ এ এ এক্স স্কুৱেৰ প্লাছ ছিক্স এক্স মাইনাছ এক্স যদি হৰণ কৰোঁ, ভাগে কিমান আমি কিমান পাম, ফাইভ এ পাম। তো লিখিছোঁ এইকাৰণে ইয়াতে এটাকে, ভাগে কিমান লিখিছোঁ, ফাইভ এ। তো এই অংকটো আমি এনেকৈ কৰিব পাৰোঁ।